ফ্রেন্ডস, আজি যেহেতু লক্ষ্মী পূজা, গতিকে সকলো লোকে লক্ষ্মী পূজাৰ হিয়াৰ পৰা শুভেচ্ছা জনালোঁ। আৰু আজি যিহেতু সকলো হিন্দু লোকেই লক্ষ্মী পূজা এভাগ ঘৰত পালন কৰে, গতিকে তাৰ বাবে ময়ো ঘৰত এভাগ সৰুকৈ পালন কৰিছোঁ, সেয়া মই আপোনালোকক দেখাম। তাৰ আগতে মা লক্ষ্মী মায়ে যে সকলোৰে যিমান দুখ আছে সকলো যাতে নাইকিয়া কৰি সকলো সুখ বৃদ্ধি সুখ আনে, যাতে ঘৰলৈ যাতে ঘৰখন অপায় অমংগলৰ পৰা নাইকিয়া কৰি যাতে সকলো লোক যাতে ভালে কুশলে থাকে তাৰ বাবে যাতে কামনা কৰে তাই, আজি মই আপোনালোকৰ আগত মা লক্ষ্মী মাৰ আগত সেৱা জনাইছোঁ। আৰু আহক এতিয়া মই কি বনাইছোঁ, মই এটা বস্তু বনাইছোঁ যে মানে লক্ষ্মী মাৰ য'ত মই বহাইছোঁ সেই আসনখন মই অকণ মানে বেলেগকৈ মানে নিজৰ হেৰি অকণ বনাবলৈ চেষ্টা কৰিছোঁ, বোলো আপোনালোকক দেখাই দিওঁ কেনেকুৱা লাগিছে, আপোনালোকে মোক প্লিজ জনাবচোন বাৰু। এয়া আপোনালোকে দেখিছে, এয়া মই এইটো বনাইছোঁ কাগজেৰে, এইটো ধুনীয়াকৈ এটা জুৰি টাইপৰ বনাই দিছোঁ, তাৰপৰা সেইফালেও এটা বনাইছোঁ। আৰু এইবিলাক আপোনালোকে মোৰ আগন্তক যিবিলাক বস্তু আছে তাত দেখিছে চাগে, মই ঘৰতে বনোৱা এইবিলাক ফুল, এইবিলাক ঘৰতে বনোৱা ফুল। আৰু এইটো মানে এটা আপোনালোকে থাৰ্মকলৰ এনেকুৱা পট এটা লৈছোঁ, এনেকুৱা থাৰ্মকলৰ পট লৈছোঁ, সেইটো থাৰ্মকলৰ পট লৈছোঁ, তাত এনেকৈ শিল চিল দিছোঁ আৰু ইয়াত পানী আছে, মই আপোনালোকক চলাই দেখাই আছোঁ বাৰু, এইটো পানীটো দিলে কেনেকৈ মানে ইয়াতে পানীটো পৰে মই আপোনালোকক দেখাই আছোঁ। আহক এয়া আপোনালোকে দেখিছে কেনেকৈ পানীটো পৰিছে, যিটো মই এইফালে পাইপ ফিটিং কৰি দিছোঁ, গতিকে সেইফালে এতিয়া পানীটো এইফালে পৰি আছে। এই বস্তুটো মানে অকণমান হেৰি আছে বাৰু, এইফালে আপুনি দেখিছে ধুনীয়াকৈ পানী পৰিছে, ইয়াতে চাকিভাগ জ্বলোৱা হ'ব আৰু ইয়াতে ফুল দিয়া হ'ব, গতিকে এইখিনি কৰি পাওঁ লাহে ধীৰে, গতিকে এতিয়া পোহৰ হৈ থাকোঁতে বোলো ভিডিঅ'ভাগ আপোনালোকক দেখাই লওঁ। আৰু আগন্তক সময়ত চাই থাকিব কি কৰিব পাৰোঁ, আমাৰ বহুতো ঘৰটো ধুনীয়াকৈ পাতিছে, তালোকো আপোনালোকক দেখামগৈ বহুতো ঘৰখনো, গতিকে এয়াই মই বনাইছোঁ, কেনেকুৱা লাগিছে প্লিজ আপোনালোকে কমেণ্টত জনাব, ভাল লাগিছে যদি। আৰু তেনেকৈ আগন্তক দিৱালী আহি আছে, গতিকে দীপাৱলীও তেনেকৈ কিবা এটা বনাবলৈ চেষ্টা কৰিম, গতিকে মানে মই ভাল পাওঁ এনেকুৱা কিবা কিবি বনাই কৰি পেলাই, কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন বাৰু। গতিকে আপোনালোকে দেখিলে কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন বাৰু কমেণ্টত। আৰু এতিয়া মই আপোনালোকক বহুতো ঘৰত পতা পূজা পাক দেখাবলৈ লৈ যাম বাৰু, সেইখিনি দেখামগৈ তাৰপিছত। আৰু ইয়াত মই ৰাতিলৈ ইয়াত যিহেতু অকণ লাইট ফিটিং কৰি দিম আৰু ফুল চুল লগাম, গতিকে তেতিয়ালৈ অকণ দেখিবলৈ চাগে অলপ বেলেগ এটা লুক আহিব, গতিকে তেতিয়ালৈ আপোনালোকে দেখাম। মই যিহেতু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, গতিকে বহুত দীঘল হৈ যায়গৈ আৰু মানুহো চাই চাগে অশান্তি পায় মই গম পাওঁ বাৰু, গতিকে অলপ দেখা তাকে দেখাবলৈ চেষ্টা কৰিম, গতিকে চাই থাকিব। এতিয়া বোলক আমাৰ বহুতো ঘৰত পূজা পাক আপোনালোকক দেখামগৈ, গতিকে বোলক ইয়াৰ বহুতো ঘৰত আপোনালোকে আহিছে ধুনীয়াকৈ, ইয়াৰ একদম ফটো চিহ্ন তাৰপিছতে ধুনীয়াকৈ অল্পনা আঁকিছে বৈ, আৰু ইয়াৰ বহুতৰ স্থাপনা ইয়াৰ মা লক্ষ্মী মা, আৰু এইফালে আছে ইয়াৰ বিশ্বকৰ্মা, ইমান ভগৱানৰ হেৰি আছে আপোনালোকে দেখিছে, আৰু এইফালে ইয়াৰ মা প্ৰসাদ উঠাই থোৱা হৈছে। আৰু এতিয়া পিছফালে বৌয়ে ইয়াৰ বৌয়ে খিচিৰি বনাই আছে, যিহেতু ৰাতি খিচিৰি খোৱাব গতিকে খিচিৰি বনাই আছে, জাষ্ট বহাইছেহে আৰু। বৌহঁতৰ ঘৰ আপোনালোকক দেখালোঁ, আলপনা দেখিছে কিমান ধুনীয়াকৈ আঁকিছে, আৰু ধুনীয়াকৈ পূজা মণ্ডপভাগো ধুনীয়াকৈ সজোৱা হৈছে, গতিকে তাত অকণমান যিহেতু ডাঙৰকৈ পাতিছে যেনো তাত খিচিৰি খোৱাব, মই আপোনালোকক দেখাম। আৰু এতিয়া আলপনা মই তেনেকৈ আঁকিব জানো, জাষ্ট এয়া অকণ পিঠাগুড়ি লৈ আহিছোঁ, পিঠাগুড়ি নে কি তেনেকৈ হেৰি কৰি পেলাই বনাই তাকে বৈ দেখাই দিছে, গতিকে এতিয়া এইখিনি মই আঁকিম আপোনালোকে চাবচোন, মানে জাষ্ট বেছিকৈ নাআঁকো, মই জাষ্ট ভৰিকেইটা আঁকিম, মই জাষ্ট মাৰ ভৰি চিনকেইটা আঁকিম, নহয় চিনকেইটাকে আঁকিম, গতিকে আপোনালোকে চাই থাকিব। ধুনীয়া ফুল সজাই আছে, ধুনীয়াকৈ সজা,
Rijani, hanya tamai detik lu. Cepatlah saya. Kewali pul kini kau dibi. Ya, puna loko, ya dekhi se, ya dada hato koro akpale agdom pura light chelo gaji se. Ya, maya pokhat khani se etia, aru pokhat khani hole hoi jabo. Itu ya, ekini mo anisu ya seri, batasar, laru, ya gunukundana. Aru etia ya, bhagoban ho sot, ekhon pat akkoi dibo lage jehetu ya akkoi de. Ya, hoi gol ya, dada hato kore hilo. Ya aja kisri khawa bisa kisri khaisu ini aja deh hello friends ya aja kisri khalu aru aja kondisi ratiu hegol na gitu ya aja video tuh ekinte hek koru jadi video tuh bahal lagi le please like kuri bo aru jadi notu nahi sih kunu paten dalah comment subscribe kuri bo aru jadi bahal lagi sih bagi bah bea sih paten dalah please commentan muk jana di bo kenapa sih ketika azile imani, aku agan tuh video tuh apalagi punya log bahasa semua jitu babi asu ekini semua jambuli aru, allah khoro kam suli thokar pulot log mana gua bahaya oleh akun jambuli akun aku bisa biasa, ikannya khoro kam kini kekule allah bahaya oleh jam kuri bule apalagi dekham ke, ketika tamat itu pahamnya apalagi dekham ketika azile imani bye bye.